পুনৰ দুৰ্ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত। নিশা মহানগৰীৰ ভঙাঘৰ পাহাৰত ভয়ংকৰ দুৰ্ঘটনা। চালকজনে সুৰাসক্ত অৱস্থাত বাহন চলোৱাৰ অভিযোগ। দুৰ্ঘটনাত পতিত হোৱা বাহনখনৰ নম্বৰ AS01ES8460। ঘটনাস্থলীত ভঙাঘৰ আৰক্ষী উপস্থিত হৈ আটক কৰে চালকজনক। পুনৰবাৰ জনাইছো, নিশা মহানগৰীত ভঙাঘৰ পাহাৰত ভয়ংকৰ দুৰ্ঘটনা। চালকজনে সুৰাসক্ত অৱস্থাত বাহন চলোৱাৰ অভিযোগ। দুৰ্ঘটনাত পতিত হোৱা বাহনখনৰ নম্বৰ AS01ES8460। ঘটনাস্থলীত ভঙাঘৰ আৰক্ষী উপস্থিত হৈ আটক কৰে চালকজনক।